Okay, good morning everyone. So আজিৰ মনকৰ ইকনমিক্স প্যাৰাডক্সৰ কি হ'ব যোৱা ক্লাছত সিৰিজ এটা লৈছো যোৱা ক্লাছত আমি কি কৰিছিলো ক্ৰেডিট কন্ট্ৰোলৰ বা মানি সাপ্লাইটোক যে সেন্ট্রাল ব্যাংকে কন্ট্ৰোল কৰে ওকে সো তাৰ মেথডস খিনি আমি স্টাডি কৰিছিলো ওকে আৰু তাৰ মেথড খিনি স্টাডি কৰিব যাওঁতে আমি কি কৰিছিলো কোয়ান্টিটেটিভ মেথড পৰিমাণগত ঋণ নিয়ন্ত্ৰণ ব্যৱস্থাৰ যেটো কনসেপ্ট হেতু স্টাডি কৰিছিলো ওকে তাৰ আন্ডাৰত মই কৈছিলো কি ক্ৰেডিট কন্ট্ৰোল বা মানি সাপ্লাইটো কন্ট্ৰোল কৰাৰ কাৰণে সেন্ট্রাল ব্যাংকে আন্ডাৰ কোয়ান্টিটেটিভ ক্ৰেডিট কন্ট্ৰোল মেথড ওকে তাত কি কৰিছিলে তেওঁ তিনটা ব্যৱস্থা লৈছিলে এটা হৈছিলে ব্যাংক ৰেট নাম্বাৰ 2 ওপেন মাৰ্কেট অপাৰেশনস নাম্বাৰ থাৰ্ড ওয়ান লিগ্যাল ৰিজাৰ্ভ ৰেশিও ওকে ব্যাংক ৰেট ওপেন মাৰ্কেট অপাৰেশন আৰু লিগ্যাল ৰিজাৰ্ভ ৰেশিও ক্লিয়াৰ তাৰ আন্ডাৰত আমি সিআরআর আৰু এসএনআর পাইছিলো ওকে সো আজি আমি মানি সাপ্লাই বা ক্রেডিট টুকে কন্ট্রোল করে সেন্ট্রাল ব্যাংকে আমার ভারতের কারণে ইন্ডিয়ার কারণে আরবিআই তার যেটি কোয়ালিটেটিভ মেথড মিন্স কোয়ালিটেটিভ ক্রেডিট কন্ট্রোলস হেতু আমি স্টাডি করি ওকে তো তেতিয়াহ'লে বলা আমি হেতু লৈ স্টাডি কৰো ওকে তেতিয়াহ'লে সেন্ট্রাল ব্যাংকে বা কেন্দ্রীয় ব্যাংকে কমার্শিয়াল ব্যাংকৰ ক্ৰেডিটটো কন্ট্ৰোল কৰাৰ কাৰণে আমাৰ হাতত যেটো সেকেন্ড মেথড হেতু হৈছে কোয়ালিটেটিভ ক্ৰেডিট কন্ট্ৰোল মিন্স কি কোয়ালিটেটিভ তলত লিখিছো qualitative okay so qualitative methods okay back में लिखियो पड़ा कि qualitative okay qualitative credit control methods okay so যোৱা ক্লাছত আমি কোয়ান্টিটেটিভ বা পৰিমাণগত ঋণ নিয়ন্ত্ৰণ ব্যৱস্থাটো পঢ়িছিলো স্টাডি কৰিছিলো okay so today we finally discuss how central bank use second method means qualitative credit control methods to control the credit of the commercial banks বা ইকোনমি বা অৰ্থনীতি এখনৰ মুদ্ৰাৰ যোগানটো কেনেকা নিয়ন্ত্ৰণ কৰে কোনে সেন্ট্রাল ব্যাংকে কার কমার্শিয়াল ব্যাংকৰ কিয় জানানে কারণ সেন্ট্রাল ব্যাংকের ঋণ নিয়ন্ত্রণ করার আরত কিন্তু এটাই উদ্দেশ্য ইকোনমির মানি সাপ্লাইটো কন্ট্রোল করা আর সেই মানি সাপ্লাইটো বঢ়োৱা কমোৱা যেটো ইনক্রিজ অর ডিক্রিজ কনসেপ্টটো কৰি থাকে কোনে কমার্শিয়াল ব্যাংকে আর কমার্শিয়াল ব্যাংকৰ মানি সাপ্লাই ইনক্রিজ বা ডিক্রিজৰ ওপৰতে ইকোনমিক এফেক্ট কৰে দিস ইজ সেড টু বি ইনস্টেবিলিটি অর ফ্লাকচুয়েশন ওকে means ইকোনমিক ইনফ্লেশন বা ডিফ্লেশন হওয়ার আরত কিন্তু সেন্ট্রাল ব্যাংক নহয় কমার্শিয়াল ব্যাংক দায়ী সেইকাৰণে সবে কমার্শিয়াল ব্যাংকৰ ক্রেডিট ক্রিয়েশন প্রসেসটো কন্ট্রোল করে কোনে সেন্ট্রাল ব্যাংক ক্লিয়ার আর তার কারণে দুটা মেথড ওয়ান ইজ কোয়ালিটেটিভ ক্রেডিট কন্ট্রোল অ্যানাদার ইজ কোয়ান্টিটেটিভ সো কোয়ান্টিটেটিভ ক্রেডিট কন্ট্রোল মেথড যেটো হেতু আমি যোৱা ক্লাছত পঢ়িছিলো তাৰ আন্ডাৰ ব্যাংক ৰেট ওপেন মার্কেট অপারেশন এন্ড লিগ্যাল রিজার্ভ রেশিও ওকে so today we finally discuss what qualitative methods means গুণগত ঋণ নিয়ন্ত্রণ ব্যবস্থা okay so qualitative credit control বা qualitative methods are under of আমি জানো তিনটা procedure okay there are three methods generally we use to control credit okay so qualitative credit control methods বা গুণগত ঋণ নিয়ন্ত্রণ ব্যবস্থাৰ অধীনত ইয়াৰ আন্ডাৰত আমি তিনটা ব্যৱস্থা স্টাডি কৰিম okay so this is the revision বা review class ভালকৈ অলপ চাই লবা okay এতিয়া হবে qualitative okay so qualitative methods যদি তুমি সোয়া which is used by central bank to control the credit of the commercial bank তার আন্ডারত নাম্বার 1 হইছে margin okay margin what margin requirements okay so margin requirements so this is the first method number 1 number 2 what moral okay moral suasion
Number 3, selective. Selective. Okay. So selective credit control. Okay. So these are the 3 methods or instruments used by central bank to control the credit of the commercial banks under qualitative method. Okay, means গুণগত ঋণ নিয়ন্ত্রণ, রিপিট কৰিছো, গুণগত ঋণ নিয়ন্ত্রণ ব্যৱস্থাৰ অধীনত কেন্দ্ৰীয় বেংকে কমাৰ্চিয়েল বা বাণিজ্যিক বেংকৰ ঋণ নিয়ন্ত্ৰণ কৰাৰ আহিলাসমূহ হৈছে মাৰ্জিন ৰিকুৱাৰমেণ্টছ, মৰেল সুৱেশ্যন আৰু সিলেক্টিভ ক্ৰেডিট কন্ট্ৰোল। ক্লিয়াৰ? মূল কথাটো হৈছে ইকনমিৰ মুদ্ৰাৰ যোগানটো নিয়ন্ত্ৰণ কৰিব লাগে। ওকে, কিয় জানানে? মুদ্ৰাৰ যোগান যদি বাঢ়ি যায় অৰ্থনীতিত মুদ্ৰাস্ফীতি বা ইনফ্লেশ্যন হৈ যাব। ক্লিয়াৰ? সেইকাৰণে চেন্ট্ৰেল বেংকে এই ব্যৱস্থাবিলাকৰ দ্বাৰা কি কৰে? মানি সাপ্লাইটো নিয়ন্ত্ৰণ কৰে। ওকে, আমি যোৱা ক্লাছত পৰিমাণগত 3টা পঢ়িছিলো ন? 3টাৰ ভিতৰত এটা আছিলে বেংক ৰেট, সেকেন্ড আছিলে ওপেন মাৰ্কেট অপাৰেশ্যন, থাৰ্ড আছিলে লিগেল ৰিজাৰ্ভ ৰেচিও। আজিও আমি চোৱা গুণগত ঋণ নিয়ন্ত্ৰণৰ অধীনত আমি 3টা লৈছো, তাৰ 3টা ইয়াৰ 3টা। ক্লিয়াৰ? এতিয়া তুমি এইকেইটা বুজিব লাগিব, মাৰ্জিন ৰিকুৱাৰমেণ্ট, মৰেল সুৱেশ্যন আৰু তোমাৰ সিলেক্টিভ ক্ৰেডিট কন্ট্ৰোল। তাৰে মাৰ্জিন ৰিকুৱাৰমেণ্টছ মানে কি? ওকে, so margin requirements is what? Margin requirements nothing but কি difference. Actually margin requirements মানে difference. কি difference জানা? এক্সাম্পল লৈ লোৱা, এজন বৰুৱাৰে যদি বেংকৰ পৰা লোন লয় তেতিয়া তেওঁ তাৰ এগেইনষ্টত সিকিউৰিটি দিব লাগে জমা। ওকে, এতিয়া কুৱেশ্যন হ'ল তেওঁ যিখিনি সিকিউৰিটি বেংকত জমা দিব, ধৰি লোৱা সেই সিকিউৰিটিটোৰ এটা ফিক্সড ভ্যালু চেন্ট্ৰেল বেংকে ডিসাইড কৰি থৈছে, সেইটো কমাৰ্চিয়েল বেংকে নিজৰ হাতত ৰাখিব। মিন্স বৰুৱাৰে যিটো সিকিউৰিটি দিব, এক্সাম্পল লৈ লোৱা, সাপোজ সিকিউৰিটিটোৰ ভ্যালুটো যদি 100% হয়, ওকে, ক'ত? মাৰ্কেটত। এতিয়া চেন্ট্ৰেল বেংকে কৈছে, চেন্ট্ৰেল বেংকে কৈছে যে এই সিকিউৰিটিটো সাপোজ 30% ফিক্সড, 30% কি ভ্যালু নিজৰ হাতত ৰাখিব। কাৰ? কমাৰ্চিয়েল বেংকৰ। যদি সেই সিকিউৰিটিটোৰ 100% মাৰ্কেট ভ্যালু যদি 30% ফিক্সড কমাৰ্চিয়েলে নিজৰ হাতত ৰাখে, তেতিয়াহ'লে ডেফিনেটলি সেই সিকিউৰিটিটোৰ 70% বেংকৰ পৰা লোন হিচাপে পাব কোনে? যোনে লোন ল'ব আহিছিলে, বৰুৱাৰে। ওকে, তাৰমানে মই ক'ব বিচাৰিছো বৰুৱাৰে যিটো টকা লোন ল'ব তাৰ এগেইনষ্টত যিটো সিকিউৰিটি জমা দিছে, সেই সিকিউৰিটিটোৰ যিটো মাৰ্কেট ভ্যালু আৰু তেওঁ যিমানখিনি লোন পাব তাৰ মাজৰ ডিফাৰেন্সটোৱে হৈছে মাৰ্জিন ৰিকুৱাৰমেণ্টছ। Means margin requirements nothing but the difference between whatever the amount he paid as a security and he received as a loan. তাৰমানে তেওঁ লোন হিচাপে যিমান টকা পাইছে, 70% লোন পাইছে, 70% যদি লোন পাইছে আৰু সিকিউৰিটিটোৰ ভ্যালু দিছে কিমান? 100%। সিকিউৰিটিটোৰ ভ্যালু 100% দিছে, 70% লোন পাইছে, তেতিয়াহ'লে 30% nothing but margin requirements. Clear? So margin requirements nothing but ভালকে বুজা, সিকিউৰিটিটোৰ ভ্যালু যদি 100 টকা, এনেকে বুজা 100 টকা, বেংকে নিজৰ হাতত ৰাখিব সিকিউৰিটিটোৰ ভ্যালু 30 টকা আৰু মানুহজনক লোন প্ৰভাইড কৰিব 70 টকা। তেতিয়াহ'লে what is margin requirement? Margin requirement nothing but difference between the security value and whatever the loan provided by the commercial bank to the borrower. তাৰমানে কমাৰ্চিয়েল বেংকে বৰুৱাৰক যিটো টকা লোন দিব আৰু সিকিউৰিটিটোৰ যিটো ভ্যালু তাৰ মাজৰ ডিফাৰেন্সটো হৈছে কি? মাৰ্জিন ৰিকুৱাৰমেণ্টছ। ওকে, তাৰমানে মই ক'ব বিচাৰিছো এইটো, ধৰি লোৱা মাৰ্কেট। ওকে, so market value কাৰ? market value of security যদি ধৰা মার্কেট ভ্যালু অফ সিকিউরিটি 1000 rupees হয়
আৰু চেন্ট্ৰেল বেংকে কৈছে মাৰ্জিন ৰিকুৱাৰমেণ্ট, চেন্ট্ৰেল বেংকে কৈছে মাৰ্জিন ৰিকুৱাৰমেণ্ট কিমান ৰাখিবলৈ 40%, 100 টকা 40 টকা ৰাখিবলৈ কৈছে। যদি মাৰ্জিন ৰিকুৱাৰমেণ্ট 40%, তেতিয়াহ'লে 40% 1000 40% হৈ যাব কিমান 400 টকা। তেতিয়াহ'লে মানুহজনক লোন প্ৰভাইড কৰিব বেংকে কিমান 600। Okay, so nothing but market value of the security যদি 1000, margin requirement central bank provided 40%, তেতিয়াহ'লে definitely borrower receipt কৰিব loan কিমান 60%, means 600. তেতিয়াহ'লে margin requirement nothing but what? Whatever the loan received by the borrower and exact value of the security. Okay, so security value আৰু loan যিমান পাইছে তাৰ মাজৰ difference যিটো, সেই differenceটোৱে nothing but কি margin requirements. Okay, repeat কৰিছো এনেকা বুজি লোৱা। এইটো সিকিউৰিটি বুলি ভাবা, এই সিকিউৰিটিটো মই বেংকত লৈ গৈছো, এইটো মাটিৰ দলিল কাগজ বুলি ভাবা। ওকে, তেতিয়াহ'লে এইটো নহয়, এইটো ওকে, সো এইটো মাটিৰ দলিল কাগজ, মই লোন লওঁ। এতিয়া এই মাটিটোৰ মাৰ্কেট ভ্যালু যদি ধৰি লোৱা 1000 টকা, এটা বুজিবৰ কাৰণে। ওকে, বেংকে মোক কিমান টকা লোন দিব, বেংকে মোক কি কৰিব, এই সিকিউৰিটিটোৰ মাৰ্কেট ভ্যালু যদি 1000, বেংকে কি কৰিব মাৰ্জিন ৰিকুৱাৰমেণ্ট 40% নিজৰ হাতত ৰাখিব, কিয় চেন্ট্ৰেল বেংকে মাৰ্জিন ৰিকুৱাৰমেণ্ট 40 ৰাখিব দিছে। তেতিয়াহ'লে 1000 ৰ 40% হ'লে 400। তেতিয়াহ'লে মই লোন পাম কিমান, এই সিকিউৰিটিটোৰ 40% বাদ দিয়া 60% মই লোন পাম, মিন্স 600 টকা। তেতিয়াহ'লে 1000 মাৰ্কেট ভ্যালু সিকিউৰিটিটোৰ মই লোন পালো 600, মিন্স 60%। তেতিয়াহ'লে 40% 400 কোনে ৰাখিলে, বেংকে ৰাখিলে। ক্লিয়াৰ? তেতিয়াহ'লে কনসেপ্টটো ওলাই মাৰ্কেট ভ্যালু অফ দা সিকিউৰিটি যদি 1000, মাৰ্জিন ৰিকুৱাৰমেণ্ট যদি 40%, nothing but 400, তেতিয়াহ'লে borrower receive loan how much 60%, means 600. Clear? এই কুৱেশ্যন হ'ল যদি মাৰ্জিন ৰিকুৱাৰমেণ্টটো ধৰি লোৱা বাঢ়ি যায়, বৃদ্ধি পায়, মাৰ্জিন ৰিকুৱাৰমেণ্টটো যদি বৃদ্ধি পায়, মই ইয়াত দিছো চোৱা ভালকে আকৌ, মাৰ্জিন ৰিকুৱাৰমেণ্টটো যদি বাঢ়ি যায়, সাপোজ ইয়াত চোৱা মাৰ্কেট, মই ভালকে লিখি দিছো, মাৰ্কেট ভ্যালু অফ সিকিউৰিটি। ওকে, মাৰ্কেট ভ্যালু অফ সিকিউৰিটি এজিউম কৰি লৈছো সে। ওকে, মাৰ্কেট ভ্যালু অফ এ সিকিউৰিটি ধৰি লোৱা কিমান ₹1000। এতিয়া বেংকে মাৰ্জিন ৰিকুৱাৰমেণ্ট, ওকে, মাৰ্জিন ৰিকুৱাৰমেণ্টছ কৰিছে কিমান, ধৰা 40%। 40% কৰিলে আলটিমেটলি হৈ যাব কিমান 400, বেংকে নিজৰ হাতত ৰাখিব। ক্লিয়াৰ? তেতিয়াহ'লে লোন পাব বৰুৱাৰে কিমান 60%, 60% মানে কিমান 600 পাব। ক্লিয়াৰ? এতিয়া এনে সিচুৱেশ্যনত ধৰা ইকনমিক মানি সাপ্লাই অলৰেডি বাঢ়ি আছে, ইকনমিক ইনফ্লেশ্যন হৈ আছে, তেতিয়া চেন্ট্ৰেল বেংকে কি কৰিব, এই মাৰ্জিন ৰিকুৱাৰমেণ্টছটো বঢ়াই দিব। নাও মই লিখি দিছো চোৱা, নাও শৰ্টে লিখিছো, margin requirements increases কিমান 40 পৰা ধৰা 70%, 70% কৰিলে বেংকে মাৰ্জিন ৰিকুৱাৰমেণ্টছ ৰাখিব 700 আৰু লোন দিব, মানুহজনক লোন দিব কিমান 30%, means কিমান 300। সো যিমানে মাৰ্জিন ৰিকুৱাৰমেণ্টছ বাঢ়ি যাব, সিমানে বেংকে নিজৰ হাতত সিকিউৰিটিৰ ভ্যালুটো নিজৰ হাতত ৰাখিব আৰু বৰুৱাৰক লোন কমকে পে কৰিব। Finally, borrower loan যদি কমকে পায়, ইকনমিক মানি সাপ্লাই কন্ট্রোল হ'ব, ইনফ্লেশন কন্ট্রোল হ'ব। ক্লিয়ার? সেইকাৰণে to control inflation or money supply, always central bank increases what? Margin requirements. So margin requirement to central bank কেতিয়াবা বঢ়াই দিয়ে। Clear? Because inflation to control কৰে। Finally, মই এই লাইনটো ক'ব বিচাৰিছো, inflation control কৰিবৰ কাৰণে margin requirements always বঢ়ায়। মার্জিন রিকোয়ারমেন্ট বাঢ়িলে বড়োরে লোন কমতে পাব, আর ডিফ্লেশনত মার্জিন রিকোয়ারমেন্ট কমায়, আর কমালে ব্যাংকে কমকে রাখিব, বড়োরও বেশিকে টাকা দিব। ক্লিয়ার? So finally, to control inflation, margin requirements increases. To control deflation, margin requirements decreases. Clear? So this is actually the concept of what? Margin requirements. Finally, to close for the question, margin requirements nothing but the difference between what? Exact value of the market value of the security and whatever the money received by the borrower as a loan.
So security to যিটো মার্কেট ভ্যালু আৰু বৰুৱাৰে যিটো লোন পায় তাৰ মাজৰ যিটো ডিফাৰেন্স সেইটো হৈছে মার্জিন ৰিকুৱাৰমেন্ট ধৰি লোৱা সিকিউৰিটি টু ভ্যালু 1000 টকা মার্জিন ৰিকুৱাৰমেন্ট 40% 400 টকা তেতিয়াহ'লে বৰুৱাৰে লোন পাব 600 rupees clear so this is the concept of margin requirements okay so it is a process to control inflation so attack number 2 what model suasion okay so model suasion means what model suasion nothing but one kind of key request one kind of request or pressure one kind of request or pressure one kind of what request or pressure created by who central bank corporate commercial bank by notice letter or discussion means bank of notice কোথায় letter লিখি বা discussion কৰি পেলাই directly indirectly central bank এ commercial bank ৰ উপর pressure create কৰে কিহৰ কাৰণে যাতে মানি সাপ্লাই টু বা ক্রেডিট টু বেসিকে ক্রিয়েট নকৰে কিয় মানি সাপ্লাই বা ক্রেডিট টু যদি বেসিকে ক্রিয়েট হৈ যায় ইকোনমিক মানি সাপ্লাই টু বাঢ়িব মানি সাপ্লাই টু যদি বাঢ়িলে ইকোনমি ফাইনালি ইনফ্লেশন বা মুদ্রাস্ফীতি হ'ব সেই কাৰণে যাতে ইকোনমিক ইনফ্লেশন কন্ট্রোল হয় মানি সাপ্লাই কন্ট্রোল হয় ক্লিয়ার তাৰ কাৰণে সেন্ট্রাল ব্যাংকে নৈতিক আবেদন আগবঢ়ায় কাৰ ওচৰত কমাৰ্শিয়েল বেংকৰ ওচৰত যাতে কমাৰ্শিয়েল বেংকে বেসিকে ঋণৰ সৃষ্টি নকৰে means to control their credit creation process so central bank give advice to the commercial bank to control their credit by sending letter notice or through discussion okay so that process is said to be model suasion okay means model suasion of central bank এ নৈতিক আবেদন আগবঢ়ায় letter notice or দ্বারা কমার্শিয়াল ব্যাংকলৈ যাতে কমার্শিয়াল ব্যাংকে পিছলৈ আৰু ঋণ বেছিকে সৃষ্টি নকৰে বা পাব্লিকক ঋণ নিদিয়ে ক্লিয়াৰ যাতে ইকোনমিক ইনফ্লেশন কন্ট্রোল হয় ক্লিয়াৰ so that process is said to be model suasion okay number last one selective credit controls clear number 3 what selective credit what selective credit control okay under qualitative credit control method this is the last one okay so that instrument used by central bank also under qualitative method okay selective credit control of কি করে জানানে central bank এ example এটা লইব suppose ধৰা কানাড়া ব্যাংক আৰু বৰোদা ব্যাংক okay so দুইটা ব্যাংক ধৰি লোৱা central bankৰ ওচৰ চাপিছে কেতিয়াবা টকাৰ প্ৰয়োজন হৈছে so যেতিয়া কমার্শিয়াল ব্যাংক দুটাই সেন্ট্রাল ব্যাংকৰ ওচৰত টকাৰ কাৰণে যাব লোন হিচাপে ল'বলৈ তেনে সিচুৱেশ্যনত সেন্ট্রাল ব্যাংকে আউট অফ দিস টু ব্যাংক বৰোদা ব্যাংক আৰু কানাড়া ব্যাংকৰ ভিতৰত হয়তো এটা ব্যাংকক লোন বা ঋণ প্ৰদান কৰিব তাৰ মানে মই ক'ব বিচাৰিছো সিলেকশনৰ ওপৰত বেছ কৰি পেলাই ঋণটো দিছে কাৰ আইদাৰ কানাড়া ব্যাংক অৰ বৰোদা ব্যাংক তাৰ মানে সেন্ট্রাল ব্যাংকে এইটো চাইছে যিখিনি ঋণ ইকোনমিৰ কাৰণে প্ৰডাক্টিভ যিখিনি লোন বা ঋণ দিলে ইকোনমি প্ৰডাক্টিভ কাম হ'ব ইকোনমিত সেইখিনি মিসইউজ নহয় প্ৰপাৰ ইউটিলাইজেশন যদি হয় ৰিসোৰ্সৰ সেইটোহে চাব ক্লিয়াৰ মিসইউজ অফ ৰিসোৰ্স যেতে নহয় ইকোনমি যেতে টকাটো ওয়েস্টেজ নহয় আনপ্ৰডাক্টিভ কামত যেতে ব্যৱহাৰ নহয় সো সেইটো চাব সেইটো চাই পেলাই যদি দেখে কোনোবা এখন ব্যাংকক নিদিলেও চলে তেতিয়াহ'লে সেই ব্যাংকক লোন প্ৰভাইড নকৰে কিন্তু বাকি বেলেগ এখন ব্যাংক ধৰি লোৱা কানাড়া ব্যাংকৰ লোনটো প্ৰডাক্টিভ কামত ইউজ হ'ব থ্ৰু পাব্লিক সেই লোনটো তেওঁ প্ৰভাইড কৰিব কোনে সেন্ট্রাল ব্যাংকে কা কমার্শিয়াল ব্যাংকক মই কথাটো এইটো ক'ব বিচাৰিছো সেন্ট্রাল ব্যাংক যেতিয়া লোন বা ঋণ দিব কা কমার্শিয়াল ব্যাংকক তেতিয়া তেওঁ overall ঋণ টু সব ব্যাংকক নিদিয়ে তেওঁ সিলেকশন কৰিব কি কিছুমানক দিব কিছুমানক নিদিব কাৰণটো হৈছে ইকোনমি যেতে overall মানিৰ সাপ্লাইটো কন্ট্রোল হয় যাতে মানিটো আনপ্ৰডাক্টিভ বা নন ইকোনমিক এক্টিভিটি যেতে ইউজ নহয় ক্লিয়াৰ so finally মই ক'ব বিচাৰিছো selective credit controller under central bank provide loan to various commercial banks
under the concept of selection, means which exactly required for the economy, means economy কারণে কোন ঋণটো বেছি প্রয়োজন, ইকোনমিক কোনটো প্ৰডাক্টিভ কামত ইউজ হ'ব, কোনটো প্ৰডাক্টিভ কামত ইউজ নহ'ব সেইটো চাব। যদি দেখিছে লোনটো কমাৰ্চিয়েল বেংকৰ থ্ৰুদি গৈ পেলাই ইকোনমিক মিছ ইউজ হ'ব, সেইটো লোন কেতিয়াও ঋণ নিদিয়ে। কিন্তু যদি দেখিছে কোনোবা এটা বেলেগ বেংকৰ ঋণ চেন্ট্ৰেল বেংকৰ পৰা যদি লৈছে, সেইটো ইকোনমিক প্ৰডাক্টিভ কামত ইউজ হ'ব, তেতিয়াহ'লে সেই ঋণটোহে দিব। ক্লিয়াৰ? তাৰমানে কিছুমানক ঋণটো দিলে, কিছুমানক নিদিলে, সিলেকশ্যনৰ ওপৰত বেছ কৰি পেলাই ঋণটো দিব। ক্লিয়াৰ? ফাইনেলি সেইটো কৰিব যাওঁতে ইকোনমিক কিন্তু টোটেল মানি সাপ্লাইটোৰ ওপৰত কিছু পৰিমাণে কণ্ট্ৰল আহিব, আৰু মানি সাপ্লাইটো যেতিয়া কণ্ট্ৰল হ'ব, ইকোনমিক ডেফিনেটলি ইনফ্লেশ্যন কণ্ট্ৰল হ'ব। ওকে, তেতিয়াহ'লে ফাইনেলি আমি কি ক'লো আজি, to control credit or to control money supply, okay, central bank use qualitative credit control method and also quantitative term job class of study করেছিল। Today we specially discuss what qualitative methods. Under qualitative methods আমি তিনটা বস্তু ডিসকাস করেছি। Okay, margin requirements, model suasions, and finally selective credit control. So these are the process of her of what, to control credit or to control money supply. বা তুমি এনেকাও ক'ব পাৰা কি, central bank use monetary policy to stabilize the economy or to remove fluctuations in an economy. Okay, so central bank finally use two monetary policy measures. Okay, one is quantitative credit control, another is qualitative credit control. Under quantitative we use bank rate, open market operation, legal reserve ratio. But qualitative credit control যেটো আমি ডিসকাস আজি কৰিছো, this is nothing but what, margin requirements, moral suasion. Okay, margin requirements, moral suasion, and finally selective credit control. So এইখিনি ব্যৱস্থাৰ দ্বাৰা means আহিলাৰ দ্বাৰা okay sorry সর্দি লাগিছে। so এইখিনি ব্যৱস্থাৰ দ্বাৰা কেন্দ্ৰীয় বেংকে দেশখনৰ যিটো অস্থিৰতা ফ্লাকচুৱেশ্যন সেইটো কন্ট্ৰল কৰে। ক্লিয়াৰ? quantitative and qualitative method. Okay, আৰু সেইটো কেন্দ্ৰীয় বেংকে ব্যৱস্থা লয়, যিটো আমি বাণিজ্যিক ঋণ সৃষ্টিটোক নিয়ন্ত্ৰণ কৰে বুলিও কওঁ, এই দুটা ব্যৱস্থাৰ দ্বাৰা। ওকে, যিটোক আমি মুদ্ৰাগত নীতি বুলিও কওঁ, মনিটাৰী পলিচি। ক্লিয়াৰ? ফাইনেলি যাওঁতে এইটো ক'ব বিচাৰিছো, টু কন্ট্ৰলিং ক্ৰেডিট অফ দ্য কমাৰ্চিয়েল বেংক যিটোৱে নোপোৱা অৰ monetary policies of the central bank. Okay, তেতিয়াহ'লে আমি এইটোৱে পাওঁ, quantitative methods and qualitative methods to use by the central bank to control inflation and deflation or to remove instability and to achieve or get stability in an economy. Okay, so economic স্থিরতা to বজায় রাখার কারণে সেন্ট্রাল ব্যাংকে মুদ্রাগত নীতি ব্যৱহাৰ কৰে, যি দুটা আমি আজি ডিসকাস কৰিছো। ওকে, যোৱা ক্লাছত এটা, আজি ফাইনেলি এটা, পৰিমাণগত ঋণ নিয়ন্ত্ৰণ ব্যৱস্থা আৰু গুণগত ঋণ নিয়ন্ত্ৰণ ব্যৱস্থা। ওকে, আজি তেতিয়াহ'লে ইয়াতে মই বস্তুটো ক্লোজ কৰিছো। ধন্যবাদ।